হেল্ল' দোস্ত, মোৰ নাম হয় পিয়ন সোণোৱাল। আজি আছোঁ মই এনাই ঘৰত। স্কুল বন্ধ হোৱাৰ পিছত এনাই ঘৰলৈ আহিলোঁ আৰু কেইদিনমান থাকিলোঁ। এতিয়া আহিছোঁ ঘূৰি আহি। অলপ মই এনেই শুইছোঁ, এনাই শুই আছোঁ। কাহে ধৰিছে, এইফালৰ পৰা আজি গ'ল যাম। এইফালে দুটা ধৰিলে, তাত এতিয়া তাতে কি হ'ল জানো, ঘৰলৈ যামগে। সেইকাৰণে আমাৰ এইফালে আমাৰ এইফালে আমাৰ এনাই কাটি আছে কোমোৰা। এইটো বহুত দিনৰ কোমোৰা হয়। এইফালে কাট দিলে অকল মই এটা কোমোৰা কাটিছোঁ আৰু আমাৰ সোণ মানুহে মানে নাতিটোৱে ভিডিঅ' কৰি আছে। এই কোমোৰাটো যে মই কাটিছোঁ, এই কোমোৰাটো বহুত দিনে পুৰণি কোমোৰা। গছৰ পৰা ছিঙাৰ পাছত এবছৰ দিন থোৱা কোমোৰা হয় এইটো। এই কোমোৰাটো চাওকচোন বহুত ভাল হৈ আছে। এই কোমোৰাটোৰ ভিডিঅ' কি কাৰণে আপোনালোকৰ বাবে শ্বেয়াৰ কৰিব লৈছোঁ জানেনে? আপোনালোকেও উপকৃত হ'ব বুলি ভাবিছোঁ যদিহে মই থোৱাৰ দৰে কোমোৰাকেইটা থয়। মানে এবছৰ দিন মই থৈছিলোঁ এইকেইটা কোমোৰা গছত বুঢ়া হ'ল। গছজোপা যেতিয়া বুঢ়া হ'ল, গছজোপা শুকাই গ'ল, গছজোপা শুকাই যোৱাৰ পাছতে এই কোমোৰাকেইটা ছিঙি অনা কোমোৰা। এয়া চাওক, ঠাইডাল একেবাৰে শুকাই গ'ল, তেতিয়া ছিঙি আনিছোঁ আৰু ছিঙি অনাৰ পাছত এনেদৰে বান্ধি দিছোঁ। বন্ধাৰ পাছতে কোমোৰাকেইটা কেনেদৰে থৈছোঁ চাওক। আৰু আপোনালোকে যদিহে এনেদৰে নথয়, ভাল হৈ থাকিবৰ কাৰণে কোমোৰা মই যেনেদৰে থৈছোঁ তেনেকৈ ৰাখি চাবচোন, খুবেই ভাল হৈ থাকে। এবছৰ দিন থোৱাৰ পাছত মই কোমোৰাটো কাটি দেখুৱালোঁ আপোনালোকক। যেতিয়া কোমোৰাকেইটা বান্ধিছিলোঁ, বান্ধি ওলমাওঁতে ভিডিঅ' কৰি ৰখোৱা এই ভিডিঅ' আজি এবছৰ মূৰত আপোনালোকৰ বাবে শ্বেয়াৰ এটা সৰু ভিডিঅ' আপোনালোকৰ বাবে শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু লগতে মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেলটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া আহি থকা ভিডিঅ'সমূহ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। আজিলৈ আহোঁ, পুনৰ লগ পাম আন এটা ভিডিঅ'লৈ।